ৰহাৰ খাটিকুটি উজানমাৰী সংযোগী দলঙৰ দুৰৱস্থা বাহৰ দলঙেৰে যাতায়াত কৰিব লগা হৈছে কেইবাখনো গাঁৱৰ ৰাইজে গাঁও কেইখনলৈ নাযায় জৰুৰীকালীন বাহনো যাতায়াতৰ নামত এতিয়া জমৰ যাতনা ভুগিব লগা হৈছে ৰাইজে পূৰ্বে বাঢ়নী পানীয়ে কেইবাবাৰো উটুৱাই নিছিল এই বাহৰ দলংখন পকী দলং বিচাৰি বিধায়ক শশীকান্ত দাসক বাৰংবাৰ অনুৰোধ জনাইছিল স্থানীয় লোকসকলে কিন্তু ৰাইজৰ অনুৰোধক গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে বাৰিষাৰ পূৰ্বে দলংখন নিৰ্মাণ কৰি দিবৰ বাবে দাবী উত্থাপন কৰিছে ৰাইজে আমাৰ বহুত কষ্ট হয় এই দলংখনত আহা যাওয়া কৰোতে অকমান পানী আহিলে দলংখন লৈ যায় নৌকা লগাব লাগে ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰে বহুত অসুবিধা আমাৰ ইয়াত বহুত বছৰ আমাৰ বাপ দাদা গোটেইটো এই নৌকা দি পাৰ হৈছে এতিয়া বাহৰ দলং বনাইছো নদীটো অকমান পানী আহিলেই ৰহাৰ খাটিকুটি উজানমাৰী সংযোগী দলঙৰ দুৰৱস্থা বাহৰ দলঙেৰে যাতায়াত কৰিব লগা হৈছে কেইবাখনো গাঁৱৰ ৰাইজে গাঁও কেইখনলৈ নাযায় জৰুৰীকালীন বাহনো যাতায়াতৰ নামত এতিয়া জমৰ যাতনা ভুগিব লগা হৈছে ৰাইজে পূৰ্বে বাঢ়নী পানীয়ে কেইবাবাৰো উটুৱাই নিছিল এই বাহৰ দলংখন পকী দলং বিচাৰি বিধায়ক শশীকান্ত দাসক বাৰংবাৰ অনুৰোধ জনাইছিল স্থানীয় লোকসকলে কিন্তু ৰাইজৰ অনুৰোধক গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে বাৰিষাৰ পূৰ্বে দলংখন নিৰ্মাণ কৰি দিবৰ বাবে দাবী উত্থাপন কৰিছে ৰাইজে আমাৰ বহুত কষ্ট হয় এই দলংখনত আহা যাওয়া কৰোতে অকমান পানী আহিলে দলংখন লৈ যায় নৌকা লগাব লাগে ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰে বহুত অসুবিধা আমাৰ ইয়াত বহুত বছৰ আমাৰ বাপ দাদা গোটেইটো এই নৌকা দি পাৰ হৈছে এতিয়া বাহৰ দলং বনাইছো নদীটো অকমান পানী আহিলেই ৰহাৰ খাটিকুটি উজানমাৰী সংযোগী দলঙৰ দুৰৱস্থা বাহৰ দলঙেৰে যাতায়াত কৰিব লগা হৈছে কেইবাখনো গাঁৱৰ ৰাইজে গাঁও কেইখনলৈ নাযায় জৰুৰীকালীন বাহনো যাতায়াতৰ নামত এতিয়া জমৰ যাতনা ভুগিব লগা হৈছে ৰাইজে পূৰ্বে বাঢ়নী পানীয়ে কেইবাবাৰো উটুৱাই নিছিল এই বাহৰ দলংখন পকী দলং বিচাৰি বিধায়ক শশীকান্ত দাসক বাৰংবাৰ অনুৰোধ জনাইছিল স্থানীয় লোকসকলে কিন্তু ৰাইজৰ অনুৰোধক গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে বাৰিষাৰ পূৰ্বে দলংখন নিৰ্মাণ কৰি দিবৰ বাবে দাবী উত্থাপন কৰিছে ৰাইজে আমাৰ বহুত কষ্ট হয় এই দলংখনত আহা যাওয়া কৰোতে অকমান পানী আহিলে দলংখন লৈ যায় নৌকা লগাব লাগে ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰে বহুত অসুবিধা আমাৰ ইয়াত বহুত বছৰ আমাৰ বাপ দাদা গোটেইটো এই নৌকা দি পাৰ হৈছে এতিয়া বাহৰ দলং বনাইছো নদীটো অকমান পানী আহিলেই